হাই, আজি এই ভিডিওটো বনাৰ উদ্দেশ্যটো অকণমান বেলেগ ধৰণৰ হয়। গুৱাহাটীত অমেনিয়া টেলেণ্ট কণ্টেষ্ট এটা হৈ আছে, নৰ্থ ইষ্ট অমেনিয়া টেলেণ্ট কণ্টেষ্ট, আৰু মই ভাবিলোঁ যে মই তাতে পাৰ্টিচিপেট কৰি চাওঁ। আৰু সেইকাৰণে তাৰ লগত অকণমান যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাৰ পিছত তেখেতসকলে জনালে যে এটা নিজৰ সৰু চাই এটা ভিডিঅ' বনাই তেখেতসকলক মানে প্ৰেৰণ কৰিব দিছে, যাতে তেখেতসকলে চাব। আৰু আৰু এইখিনিতে যিহেতু নিজৰ ভিডিঅ' এটা বনাম, সেইকাৰণে বনাওঁতে ভাবিলোঁ যে এনেকুৱা এইটো হেৰিটোৰ মই ভিডিঅ' বনাই দিলে ইমান এটা ঠিক নহ'ব চাগে, গতিকে অকণমান মেকআপ চেকআপ কৰিব লাগিব। সেইকাৰণে মই ভাবিলোঁ যে সেই মেকআপৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু বহুত দিন এনেও মেকআপ কৰা নাই। আৰু এইখিনিতে এইটো কওঁ, যদি কোনোবা মোৰ নিচিনাকৈ ইচ্ছুক হয় অমিনিয়া টেলেণ্ট কণ্টেষ্টত পাৰ্টিচিপেট কৰাৰ কাৰণে, তেতিয়াহ'লে তাৰে লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। আৰু মেকআপৰ বিষয়ে বিশেষ অভিজ্ঞতা নাই, কিন্তু যিখিনি জানো সেইখিনি শ্বেয়াৰ কৰিম। যদি মোৰ মেকআপ কৰাত ভাল হয় তেতিয়াহ'লে লাইক এটা দিব, আৰু যদি মোৰ মেকআপ কৰাত বেয়া হয় ডিছলাইকটো ইউজ নকৰি মোক জনাই দিব কমেণ্ট বক্সত, মোৰ ক'ত ক'ত কি কি ভুল হৈছে যাতে মই আগলৈকে সুধৰণি হয়। তেতিয়াহ'লে আহক, বেছি দেৰি নকৰোঁ, মেকআপ কৰা আৰম্ভ কৰোঁ। আৰু তেতিয়াহ'লে এতিয়া আৰম্ভ কৰোঁ মেকআপ কৰা। আৰু মুখখন মই ফেচ ৱাছেৰে ধুই লৈছোঁ, আৰু একো মেকআপেই নাই এতিয়া। ফাৰ্ষ্ট অকণমান গোলাপ জল লগাই দিওঁ। গোলাপ জলটো লগাই ল'লোঁ আৰু গোলাপ জলখিনি শুকাই লওক। এইখিনিতে গোলাপ জলটো লগালোঁ আৰু গোলাপ জলটো শুকাই গ'ল। এতিয়া লগাম কি, চিৰাম। আৰু মই ইয়াতে চিৰামটো লগাইছোঁ মামা আৰ্থৰ এইটো চিৰাম। অকণমান ল'লে হৈছে, চিৰামটো লগালোঁ। চিৰামটো লগাই উঠি লগাম কি, ক্ৰীম। যোনে যি ক্ৰীম ইউজ কৰে, ক্ৰীমটো লগোৱা হৈ গ'ল। আৰু ক্ৰীম লগোৱা হোৱাৰ পিছত লগাম কি, প্ৰাইমাৰ। প্ৰাইমাৰটো গোটেই ফেচত লগাব নালাগে, জাষ্ট এইখিনি জেগাত, যিখিনি জেগাত অকণমান ঘামা যায় সেইখিনি জেগাত লগালে হৈ যায়। তাৰপিছত এতিয়া লগাম ফাউণ্ডেশ্যন। ফাউণ্ডেশ্যন এইটো লগাম, লেকমিৰ। ফাউণ্ডেশ্যনটো লগাই ল'লোঁ, কিন্তু ফাউণ্ডেশ্যনটো লগোৱাৰ পিছতো মই অকণমান বিবি ক্ৰীমো লগাওঁ। আৰু এইখিনিতে মোৰ লগোৱা হৈ গ'ল ফাউণ্ডেশ্যন। চ' এতিয়া কমপ্লেক্ট লগাই লওঁ। আৰু ফাউণ্ডেশ্যন আৰু কমপ্লেক্ট লগোৱা হৈ গ'ল। আৰু এতিয়া কৰিম আই মেকআপ। মই এইটো শ্বেডো ভাল পাওঁ, ব্ৰাউনিছ টাইপটো, আৰু এইটোৱে কৰিম। এইখিনিতে দুটা কালাৰ ইউজ কৰিছোঁ, এইটো ব্ৰাউনিছ টাইপ আৰু এইটো গোল্ডেন টাইপ। আই শ্বেড লগাই ল'লোঁ, এতিয়া লগাম আইলাইনাৰ।
আর এইখিনিতে মই আইলাইনারটো লগাই ললো আর আইলাইনার লগালো যেতিয়া অকণমান মাস্কারাও লগাম এইখিনিতে মাস্কারাটো লগাই ললো তারপরে থাকিল কি বুঝে হওয়া নাই অলপ অলপকে করে আছো কাজলো লগালো আর এটা আইব্রোস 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 করা হয় মেকআপ ব্রাশের লগতো আছে আইব্রো ব্রাশডাল কিন্তু মই ইয়ার লগতে আইব্রো লগত যেটা আছে এইডালে লগাম একই কথা মানে সেট করে লো আর আইব্রোসখিনি আর এইখিনিতে আইব্রোজটো বনাই ললো আর এটা লিপস প্রথমতে লিপ লাইনারে সেটটো করে লম লিপসটো মিলাই ল'লো আৰু চাৰিওফালে আৰু তাৰ মাজতে কি হ'ল মোৰ এটা পাৰ্চেল এটা আহিছিলে এইটো মই অৰ্ডাৰ কৰিছিলোঁ লিপষ্টিক এটা যদি এই লিপষ্টিকৰ মোৰ কালাৰটো ভাল লাগে তেতিয়াহ'লে এইটো লিপষ্টিকে লগাম বাৰু কান্দ বক্সত এইটো লিপষ্টিক আৰু এখন আৰু এইটো লিপষ্টিকটো মেবেলিনৰ হয় এতিয়া এইটো খুলি চাওঁ যদি কালাৰটো ভাল লাগে তেতিয়াহ'লে এইটোৱে লগাম বেয়া লাগা নাই এইটো পিচ রোজ কালার কইসা লগাই চাও কালারটো মোটো ভালেই লাগিছে আপনাদের কোসম কিনবা লাগে লিপস্টিকের এটি কালার হয় আকৌ এইখিনিতে মই এটা বস্তু পাহৰি গৈছিলোঁ ব্লাছাৰ লগাব গোটেইখিনি মেকআপ কৰিছোঁ যিহেতু অকণমান ব্লাছাৰটো লগাই লওঁ সেইটো পিংক টাইপ বাছ বেছি নলগা অকণমান পাতলকৈ লগাম মেকআপৰ ইমান এটা মোৰ অভিজ্ঞতা নাই যিহেতু তাতে দিব লাগিব এটা ভিডিঅ' এটা বনাই আৰু সেইকাৰণে মেকআপ যিহেতু তাতে কৰি দিমেই যিখিনি মই তাতে মেকআপ সেই ভিডিঅ'টোত দিম সেই মেকআপখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ ফুল চুল কিবা কিবি হ'ব পাৰে আৰু নাজানিব পাৰোঁ কিন্তু যিখিনি জানিছোঁ নিজে নিজৰ ক্ষেত্ৰত ভালকৈ কৰিব চেষ্টা কৰি আছোঁ আৰু আৰু কমপ্লিট হৈ গ'ল মোৰ মেকআপ কৰা ফাইনেল লুকটো এনেকুৱাই হ'ল আৰু এইটো লুকতে মই মোৰ ভিডিঅ'টো বনাই পেলাই অমিনিয়া টেলেণ্ট গ্ৰুপলৈ পঠাই দিম আৰু সেইটো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকন বাটনটো এবাৰ দবাই দিব যাতে মোৰ আগলৈকে আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে দেখিবলৈ পায় আজিলৈকে ইমানতে আছোঁ বাই বাই